আমাৰ ছাত্ৰ-ছাত্ৰীসকল আমি দশম শ্ৰেণীৰ বাবে গণিতৰ পাঠ্যটি লৈ আহিছোঁ তোমালোকৰ এন চি ই আৰ টি প্ৰস্তুত কৰা আৰু সেৱাই অনুবাদ কৰা পাঠ্যপুথিখনৰ আধাৰত বৃত্ত সম্বন্ধীয় কালি এৰিয়াছ ৰিলেটেড টু চাৰ্কেলছ এই অধ্যায়টোৰ আমি এক্সাৰচাইজ 12.1 অংক কৰি আছিলোঁ। আজি তোমালোকে 3 নম্বৰ অংকটো চোৱা। ইয়াত তাৰমানে কি কৰিছে, মই গোটেই ছবিটো অৱশ্যে সম্পূৰ্ণ কৰি অহা নাই, মই দুটা বৃত্ত আঁকিছোঁ। তাৰমানে কিছুমান ঐক্যকেন্দ্ৰিক বৃত্ত এনেকৈ তোমাক দিয়া আছে কিহৰ কাৰণে, যে যিটো আৰ্চাৰী প্ৰতিযোগিতা, এই যে ধনুৰ্কাৰ মৰা প্ৰতিযোগিতা, তাত তাৰমানে পইণ্ট দিয়া হয়। ইয়াত লগালে বেছি পইণ্ট পায়, এইটো বৃত্তত লগালে, এইটোত লগালে তাতকৈ অলপ কম, এইটোত লগালে আৰু অলপ কম, এনেকৈ তোমাৰ 5টা তাৰমানে তাত ঐক্যকেন্দ্ৰিক বৃত্ত থাকে। গতিকে 5টা অঞ্চল, এইটো সোণালী ৰঙৰ অঞ্চল, এইখিনি হ'ল ৰঙা ৰঙৰ অঞ্চল, তোমালোকৰ কিতাপৰ ৰংবিলাক দিয়া আছে, চাই ল'বা কিতাপত। তাৰপিছত নীলা ৰঙৰ অঞ্চল, এনেকৈ কিছুমান অঞ্চল দিয়া আছে। এতিয়া তুমি প্ৰথমতে সোণালী ৰং দিয়া অঞ্চলৰ কালি উলিয়াব লাগে, গতিকে তাৰ ব্যাসাৰ্ধটো জানিব লাগিল। ব্যাসাৰ্ধ দিয়া আছিল তোমাৰ, ব্যাসটো দিয়া আছিল 21, গোটেই ইমূৰৰ পৰা সিমূৰলৈ এইডাল ব্যাসডাল হ'ল 21, গতিকে ব্যাসাৰ্ধ হ'ব 21/2, গতিকে 21ৰ আধা 21 টকাৰ আধা কিমান, 10.5, গতিকে 10.5 চেণ্টিমিটাৰ, এইটো 2×21 লাগে, তুমি হৰণ কৰি চাবা, এই 10.5 পাবা। এতিয়া সোণালী ৰং দিয়া বৃত্তাকাৰ অঞ্চলৰ কালি কিমান হ'ব, পাই আৰ ওৱান স্কুৱেৰ, পাই মানে হ'ল 7/22, আৰ ওৱান মানে কিমান, ইয়াত এই 10.5×10.5, 7×105, এইটো দশমিক নাই বুলি ভাবা, 105 হ'ব, 15×7×105, সেইকাৰণে এইটো 1.5 হ'ব। ইয়াত তাৰপিছত দশমিক 15 মানে হ'ল, ইয়াত 15 নক'বা, যিহেতু দশমিক আছে 1.5। এতিয়া তুমি 22, 1.5 আৰু 10.5 ইনটু কৰি দিয়া, দেখা পাবা 3, 4, 6.5 পাবা, কাষত ইনটু কৰি চাবা, ইমান চেণ্টিমিটাৰ স্কুৱেৰ, এইটো হৈ গ'ল। এতিয়া তুমি কি কৰিবা, বা এইটোকে তুমি এনেকুৱা বিকল্প পদ্ধতিটো মই দিছোঁ, এনেকুৱাকৈ কৰিব পাৰা, যে সোণালী ৰং দিয়া বৃত্তাকাৰ অঞ্চলৰ কালি পাই আৰ ওৱান স্কুৱেৰ 22/7 হ'ল, এই আৰ ওৱান মানে তুমি এইবাৰ কি ধৰা, 21/2 ৰাখি থোৱা, 10.5 নিলিখিবা, গতিকে 21/2 দুবাৰ, এইবাৰ কি হ'ব তোমাৰ, 7×21 গ'ল আৰু 2×22 11 গ'ল। এতিয়া 11×3×21 কৰা, অৰ্থাৎ 33×21 কৰি চোৱা, তুমি 693 পাবা, কিন্তু তলত এটা 2 আছে নহয়, গতিকে 2ৰে এইটোক ডিভাইড কৰি দিয়া, দিলে তুমি এইটো পাই যাবা। গতিকে তুমি এনেকৈ ভাল লাগে এনেকৈ কৰিবা, বোলে মোৰ এনেকৈ ভাল লাগে এনেকৈ কৰিম, যেনেকৈ কৰা। গতিকে সোণালী ৰং দিয়াটো তোমাৰ হৈ গ'ল, এটা এটা মানে এনচাৰ ওলাই গ'ল তোমাৰ। এতিয়া দ্বিতীয়টো চোৱা, দ্বিতীয়টো কি আছিল তোমাৰ, ৰঙা ৰং দিয়া, এইখিনিত ৰঙা ৰং দিছে, তুমি কিতাপত চাই লোৱা, এই পৰ্চনটোত ৰঙা ৰং দিছে। এতিয়া এইটোৰ ব্যাসাৰ্ধ আমি গমেই পালোঁ যে এইটো ৰ'ল 21/2, তাৰমানে 10.5, আৰু এইখিনি আকৌ এই প্ৰত্যেকবাৰে এনেকৈ 10.5কৈ বাঢ়ি গৈ আছে, কিতাপত দি আছে, পঢ়ি চাই লোৱা তুমি অংকটো, এইটো 10.5 বাঢ়ি গৈছে। ইয়াৰ পিছত তোমাৰ নীলা ৰঙৰ বৃত্ত আছে, নীলা ৰঙৰ অংশটো আছে, সেইখিনি আকৌ 10.5 বাঢ়িছে। তাৰপিছত তোমাৰ কলা নে কি আছে, অকলা আছে, সেইটো 10.5, এনেকৈ প্ৰত্যেকটোৰে তাৰমানে ইয়াৰ পৰা ইয়ালৈকে দূৰত্বটো 10.5, হা, তাৰমানে এই যিটো ঘেৰটোৰ, এইটো ঘেৰ আৰু এইটো ঘেৰৰ মাজৰ যিটো মানে দাঁত বা বেদ বা প্ৰস্থ, সেইটো মানে তোমাৰ এই 10.5। গতিকে কি হ'ব, এইখিনিও 10.5, এইখিনিও 10.5, দুটা প্লাছ কৰি দিয়া ব্যাসাৰ্ধটো, এই নীলা ৰঙৰ যিটো বৃত্ত, ৰঙা ৰঙৰ, চৰি, ৰঙা ৰঙৰ যিটো বৃত্ত, তাৰ ব্যাসাৰ্ধটো হ'ব 10.5+10.5 কিমান হ'ব, আকৌ সেই 21ে হ'ব, দহে দহে 20 আৰু আধা আধা মিলি 1, গতিকে 21 লাগে, কাষত প্লাছ কৰি চাবা, 21.0 পাবা, সেই জিৰ'খিনিৰ কাম নাই, গতিকে 21 চেণ্টিমিটাৰ, চেণ্টিমিটাৰ স্কুৱেৰ নহয়, এইটো চেণ্টিমিটাৰ। এতিয়া কি হ'ল তোমাৰ, ৰঙা ৰং দিয়া অঞ্চলৰ কালি কিমান হ'ব, তুমি এইটো বৃত্তৰ কালিৰ পৰা, অৰ্থাৎ 21 চেণ্টিমিটাৰ ব্যাসাৰ্ধযুক্ত বৃত্তৰ কালিৰ পৰা এই 10.5 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ বৃত্তটোৰ কালি কি কৰিব লাগিব, মাইনাছ কৰিব লাগিব, অৰ্থাৎ ডাঙৰ বৃত্তটোৰ কালিৰ পৰা সৰু বৃত্তটোৰ কালিটো মাইনাছ কৰি দিয়া। এইখিনি যদি তুমি ব্লেডেৰে কাটি উঠাই পেলোৱা, তেতিয়াহ'লে এইখিনি থাকিলে, এইখিনিয়ে ৰঙা ৰং দিয়া অঞ্চল, গতিকে তাকে লিখিছোঁ আমি, 21 চেণ্টিমিটাৰ ব্যাসাৰ্ধযুক্ত দ্বিতীয় বৃত্তৰ কালিৰ পৰা এই প্ৰথম বৃত্তৰ সোণালী ৰং দিয়া অঞ্চলটোৰ কালিটো তুমি বিয়োগ কৰি দিয়া। সোণালী ৰং দিয়া অঞ্চলটোৰ কালি এইটো আছিলে, এইমাত্ৰ তুমি উলিয়াইছা, আৰু এইটোৰ কিমান হ'ব, 22/7 পাই আৰ স্কুৱেৰ, আৰ মানে হ'ল 21, গতিকে 21×21, গতিকে 21/7×21×21 মানে 21 স্কুৱেৰ, এতিয়া 7×3×21, গতিকে 22×3×21, এই তিনিটা ইনটু কৰা, তুমি 1386 পাবা, 1386, তাৰ পৰা তুমি এইটো মাইনাছ কৰি দিয়া, কাষত মাইনাছ কৰি চোৱা, এইটো পাবা, গতিকে এইটোৱে হ'ল আমাৰ এনচাৰ, এই ৰঙা ৰং দিয়া এই অঞ্চলখিনিৰ কালি, এইখিনি অঞ্চলৰ কালি হ'ল তোমাৰ এইখিনি। গতিকে ইয়াৰ পিছৰটো নিশ্চয় তোমালোকে আগবাঢ়িব পাৰিবা, তেনেকৈ চেষ্টা কৰি চাবা, নহ'লে মই কৰি দিম,
তোমালোকে ভিডিওটি শেয়ার করিবা, লাইক করিবা, সাবস্ক্রাইব করে লবা চ্যানেলটো। আৰু তেতিয়া সাবস্ক্রাইব করে ললে কি সুবিধা হয় মই কৈছোঁ যে মই নতুনকৈ ভিডিও দিয়ার লগে লগে তোমালোকে নোটিফিকেশন পালে তোমালোকে সুন্দরকৈ কথাখিনি লিখি লব পাৰিবা। গতিকে তোমালোকৰ মঙ্গল হোক, আকৌ লগ পাম, ধন্যবাদ।